গুৱাহাটী ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ নতুন এটা ভিডিঅ'লৈ আহিছে আপোনালোকৰ মাজলৈ। আশা কৰোঁ আপোনালোক ভালে আছে। আজি যিহেতু মুছফিকৰ জোৰোণ হয় আৰু সেইকাৰণে জোৰোণলৈ যাবলৈ আমিবোৰ ৰেডি হৈছোঁ আৰু এতিয়া বাজিছে 8:20। 8:20 হ'ল আৰু ওলাব লৈছোঁ যিহেতু আমি 9 বজাত ওলাই যাব লাগিব। সেইকাৰণে ল'ৰালৈকে ওলাওঁ, কি পিন্ধো, কেনেকৈ ওলাওঁ আৰু ওলাই হৈ গ'ল প্ৰায় মোৰ, তথাপিতো আৰু কিনো পিন্ধো কিনো কৰোঁ দেখাই থাকিম। ভিডিঅ'টো চাব সম্পূৰ্ণকৈ আৰু কইনাকো দেখাম যিহেতু মুছফিকৰনো কইনা, আপোনালোকে কোন চাব পাৰিব সেইকাৰণে চাই থাকিব ভিডিঅ'টো সম্পূৰ্ণকৈ। ওলাই মেলি হৈ গ'ল, ইমানেই ল'ৰালৰিকৈ ওলাইছোঁ। ওচৰ বাট হ'লে ইমান দিগদাৰ নাই যিহেতু দূৰলৈ যাব ওলাইছোঁ ন, আৰু কোনে কেনেকুৱা পায় নাজানো। অকণমান ষ্টাইল কৰিছোঁ আৰু, কাৰণ ল'ৰালৰিকৈ কৈছোঁ যদিও কৰিছোঁ, কাৰণ ষ্টাইল কৰি ভাল পোৱা মানুহ, চিলাই যিহেতু জাৰ্ণি কৰিব নোৱাৰে। এইয়া ধুনীয়াকৈ ওলাইছে কাপোৰ কানি বিহু, চিলাই কাপোৰ এযোৰ লৈ লৈছ নাই, তই দিনটো থাকিবি কাপোৰ এযোৰ নলও খেলে। আৰু এইফালে এওঁ আহাচোন দেখুৱাওঁ তোমাক, এওঁ ৰেডি, এইফালে ৰৌণক ৰেডি, এইফালে বা ৰেডি, চববোৰ ৰেডি। এতিয়া ফটো চটো উঠি লওঁ, তাৰপাছতে আমি জোৰোণৰ ঘৰ আহি পালোঁহি, মানে মুছফিকৰ ঘৰ আহি পাই গ'লোঁহি। তাৰপৰা বা সুধিছোঁ নেযায় নেকি, কাৰণ শিৱসাগৰ নাম টিন আৰু অলপ দূৰো হৈ যায় ইয়াৰ পৰা। আৰু এইফালে মামী বহি মাক মাহীয়ে কৈ দিছোঁ অকণমান, এইফালে মাহী দুগৰাকী মাহী তাৰপাছতে এয়া চব হৈ গ'ল। তাৰপৰা আমি গাড়ীত উঠিব যাব ওলাইছোঁ আৰু এইফালে আমিবোৰ গৈ আছোঁ। এইফালে চিলা নেযায় ন, তাইক যাব খুব লগ ধৰিছিলোঁ কিন্তু তাই নেযায়। আমি কিহত যাম জানেনে, আমি আমাৰ গাড়ীবোৰ এৰি দিলোঁ, বেলেগ মানুহক যাব দিছোঁ। আমি গৈছোঁ ট্ৰেভেলাৰ আৰু এই যে বয়সস্থ মানুহখিনি দেখিছে চববোৰ ইয়াৰ পৰা নামি যাব এতিয়া, তাৰমানে তেওঁলোকক বেলেগ আমি যিবোৰ গাড়ী এৰি থৈ আহিছোঁ সেইবোৰ গাড়ীত বহিবগৈ। আৰু দৰাই এফালে বাই বাই দিব আহিছে আৰু এইফালে বায়ে ময়ে এটা ছিটত এনেদৰে বহি ল'লোঁ। আৰু এইফালে চববোৰীয়া গাড়ী ষ্টাৰ্ট যিহেতু দি দিলে আৰু ইমান ভাল লাগিলে, ট্ৰেভেলাৰত জাৰ্ণি কৰিলোঁ আৰু নিজৰ গাড়ীত গৈ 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 গাড়ীত যোৱাই নহয় ন, আৰু সেইকাৰণে গৈলোঁ একেলগে চব উঠিলোঁ, খুব ভাল লাগিলে। আৰু এয়া আমি টিৰকত নামিলোঁ, টিৰকত নামি পেলাই যিহেতু বহুত দূৰ জাৰ্ণি সেইকাৰণে আমি ইয়াতে চাহ খালোঁ, যোনে যি মন যায় তাকে খালোঁ। আৰু এয়া মই যে বহুত কিবা কিবি খালোঁ, ইটোৱে অলপ কিবা এটা দিলে, সিটোৱে অলপ কিবা এটা খোৱালেহি, ইয়াতে চাহ ঘূৰি গ'ল কইনালে মনত পেলাই পেলাই গৈ। তাৰপাছতে আমি তাৰপৰা খাই মেলি ওলাই আহিলোঁ আৰু এয়া কইনা ঘৰ পাই গ'লোঁহি। আৰু সিটো যে পাছফালে দেখিছে সেইটোৱে হ'ল কইনা ঘৰ, আৰু তাত এতিয়া আমি সোমামগৈ। আৰু চব মানুহখিনি ওলাই ল'লোঁ আৰু তাত গৈ এতিয়া ভিতৰলৈ গ'লোঁ, ভিতৰত গৈ বহিলোঁগৈ। যিহেতু জানেনে কিমান যে ভাগৰ লাগিছে বুজাব নোৱাৰোঁ, আৰু মুখৰ মেকআপটো বাদেই দিয়ক, চকু গৈ মোৰ ক'লা হৈ গ'লগৈ। আৰু তাৰপাছতে আমি চাহৰ চাহ খাবলৈ মাতিলে আমাৰ সকলোকে, এয়া দৰা খুৰীয়েক আৰু আমি চববোৰ গৈ চাহ খালোঁগৈ। আৰু ভাগৰ যে সাংঘাতিক ভাগৰ লাগিছে, এইফালে বা এইফালে চবকে অকণ অকণ দেখাইছোঁ আৰু, এইফালে দৰা দাদাক বৌক, তাৰপিছতে অকণমান টিকলিজনী, সিহঁত তিনিওটাই একেই কাপোৰ পিন্ধিছে, ড্ৰেছ মানে একেই ড্ৰেছ পিন্ধিছে, খুবেই ভাল লাগিছে। চাবচোন ছোৱালীজনীক খাৰা কৰি দিব যে ইমান মৰম লাগিছে, খুব ভাল লাগিছে। কিন্তু কি হয়, গৰমত সৰু ল'ৰা ছোৱালীবোৰে আমনি পায় ন এনেকুৱা ড্ৰেছবোৰ পিন্ধি পেলাই, সেই তাইৰো সেই একেই হৈছে, খুব আমনি পাইছে। তাৰপাছততো কইনাক আপোনালোকক দেখুৱাব হোৱাই নাই, আমি চাহ খোৱাৰ পাছতে কইনা আহিলে, ইয়াত বহিলেহি আৰু কইনা সাংঘাতিক ধুনীয়া লাগিছে, কইনাক আৰু সাংঘাতিক মৰম লাগিছে, বৰ ধুনীয়া লাগিছে, দুইটা মানে ধুনীয়া মিলিব আৰু খুব মৰম লগা আচলতে তাই, ভাল লাগে কথা বতৰা সকলো ভাল লাগে। আৰু আঙুঠিটো তাইক দেখুওৱা হ'ল, কইনাক মানে দেখুৱাল, মই তাই তাই বুলিয়ে কৈছোঁ যিহেতু মুছফিকৰ বোৱাৰী ন, আৰু আমাৰ যেতিয়া ভাই বোৱাৰীয়ে হ'ব, ভাল লাগিব, ফ্ৰী হয় সকলোৰে লগতে মিলিব পৰা ছোৱালী, মুছফিক যেনেকুৱা একেবাৰে মুছফিকৰ কইনাও তেনেকুৱা, মাত কথা সকলো ফালৰ পৰা হলহলীয়া, মানে খুবেই ভাল লগা মৰম লগা। আৰু সেইকাৰণে মই অকণমানকৈ দেখাই দিছোঁ মোৰ তোৰণিখন দিয়াৰ পাছত, আৰু খুব ধুনীয়া লাগিছে। আৰু মাহীয়ে যিহেতু এতিয়া মেইন আঙুঠিটো, জোৰোণৰ আঙুঠিটো মাহীয়ে পিন্ধাব, সেইটো শাহুৱেকে পিন্ধাব মানে কইনাৰ, এয়া আঙুঠি পিন্ধোৱা যা যোগাৰ চলিছে। মই সম্পূৰ্ণকৈ চেষ্টা কৰিছোঁ আপোনালোকক অলপ অলপকৈ দেখাবলৈ, কাৰণ কিয় জানেনে ইমানেই ভিৰ হৈছে নহয়, আঙুঠি পিন্ধোৱাটো যিহেতু চোৱাটো চবৰে চখ নহয় জানো, সেইকাৰণে মানে চব ভিৰ হৈছে,
সাবলে তার মাজতো মই যে ঠেলি হেসি ভিডিওটো করিব পারিছো হেটোয় মু কারণে বহুত আর মুসফিকেও কই উঠেছে ভিডিওটো ভালকে করিবা কিন্তু মই বহুত ভালকে কইব নোৱাইলো কারণ মু বহুত ভাগ্য মানে সাংঘাতিক ভাগৰ লাগিছে তারপর এয়া আঙুঠি পিন্ধাবলে যেহেতু যে আঙুলি রিংটো খালি করে রাখিছে বারো যে আঙুঠিটো পিন্ধাব তারপর এয়া বিসমিল্লা বলে মাহিয়ে দোয়া দূর পুহি মেলি আঙুঠিটো পিন্ধাই দিলে আর সিহতর ভবিষ্যৎটো খুব ভাল হোক আপনাদেরকে সবাই দোয়া করব আশীর্বাদ করব তে দুইজন খুব সুখী থাকে ভাল লাগিলে জোরণত বহুত ফুর্তি করলো আর ট্রেভেলার গরু যদিও মানে রাস্তায় উৎপাত করে মেলি কিন্তু আহতে অবস্থা নাইকিয়া হয়ে গেল যেহেতু মই এইবোৰ ভয়েস পাছত দি আছো ন ইমান মানে ভিড় এগাকি বা হয় আর ইমান মানে ভিড়র মাজতো কেনেকে ভয়েস দিম হুলস্থুলিয়া পরিবেশ একদম মানে কেনে ভয়েসটো পিছত কাটি দিবলগীয়া হয়েছে নহলে আপনাদের শুনি বেয়া লাগিব ন ইমান বেশি হুলস্থুল শুনি যেহেতু ভালো লাগে এইফেলে বহি আছে কইনার মাক আর সচাকে কইনার দরা ঘর মানুষখিনি খুব ফুর্তি লাগে কিন্তু কইনা ঘর মানুষখিনি কিমান দুঃখ লাগে ন মানে বিশেষকে কইনার মাকর মাকর মুখলে চাই মোৰ বেয়া লাগিছে সকলোরে একে আসলে সকলে ঘরতে একে তারপর এই মো আগর ভিডিওট মানে গহনা গাঁথরিবর ভালকে দেখাইছো কোনবা যদি নাই চা তেনহলে তলত ডেসক্রিপশন নহলে উপর আই বটনত দি থাকা থাকবে আপনাদেরকে চাব পাৰিব আর এফালে কইনাক গহনাটো পিন্ধাই দিয়া হল আর বৌয়েকে গহনাটো পিন্ধাই দিলে আর মই ভাবিছো তাই সাকে বেশি গহনা গাঁথরি পিন্ধিব নোৱাৰে নেকি সেইকাৰণে মানে কম গহনা হয়তো বহুত ছোৱালীয়ে কম গহনা পিন্ধি ভাল পায় ন সেইকাৰণে তাই তলৰ সেটটো খুলি দিবলৈ কলে যিটো তাই ঘৰত পিন্ধি আছিলে মানে সেই সেটটো খুলি দিলে সিম্পল পিন্ধি ভাল পায় আজিকালি ছোৱালীবোৰে সবেই আচলতে সিম্পলকে ভাল পায় আর হয়তো সাকে তাইও সিম্পলকে ভাল পায় কইনাই সেইকাৰণে কইনাৰ যিটো সেট পিন্ধি আছিলে তলৰ সেটটো খুলি দিলে তাৰপিছতো মৰমহে বেছি মৰম লাগিছে তাই অকল এইটো পিন্ধোতেও তাৰপাছত দোৱা হল যেহেতু সমজোৱা দোৱা হয় ন আঙুঠি পিন্ধোৱাৰ পাছত সেইকাৰণে এয়া দোৱা কৰিছে সকলোৱে আর এয়া দোৱা কৰাৰ পাছত অকণমানকে ভালকে দেখাই দিছো আপোনালোকক কইনাক মুস্তফিকৰ কইনা যেহেতু চাবলৈ সকলো এক্সাইটেড হৈ আছিলে সবেই বিচাৰি আছিলে আচলতে মুস্তফিকৰ কইনাক চাবলৈ আর ইয়া দুইগৰাকী জা জোৱালী হৈছে বাই ভনী হৈছে মমায়েকৰ জেঠায়েকৰ ছোৱালী দুজনী জা জোৱালী আজিৰ পৰা তারপরে যেহেতু দোয়া দূর হয়ে গেল আঙুঠি পিন্ধা হয়ে গেল এতিয়া দরা আহিছে ভিতরলে যেহেতু কইনায় দরা একেলগে চাহ খাব মই অকণমানকে দেখাম বাৰু আৰু আমি কিন্তু সোনকালে গুছি আহোঁ বহুত পর্ব মই আপোনালোকক দেখাব নোৱাৰো যেনে ধৰক দরাক আঙুঠি পিন্ধা দরায় কেক কটা সেইবোৰ দেখাব নোৱাৰো লাস্ট যদি পাৰো ফটো কেইখনমান বাৰু দেখাম আপোনালোকক ইয়াতে লগাই দিম আর এইফালে এয়া দেখিছেনে কইনা দরা একেলগে চাহ খাই আছে তার মাজতে মই আহিলোঁ আহি পেলাই অকণমান ভিডিও করে নিলো সিহ দুটার সিনটো মানে অকণমানকে রাখি থলো ভবিষ্যতে চাব পরাকে আর তারপরে আহিলো রুমলে আর অহার পাছত এয়া দরা ঘর পর যুর কাপড় কানি অনা হয়েছিল আর সিদিনাখন মোৰ ভিডিওট মই গাউনটো ব্ল্যাক কালার কলো এগারী হয়েছে মোৰ সাবস্ক্রাইবার পরিয়ালেরও হয় সাবস্ক্রাইবার হয় মোৰ প্রতিটো ভিডিও চাই ভাল লাগিল অ মই সেইদিনাখন কৈ আছিলোঁ যে মই এই গাউনটো যে দেখাইছিলোঁ এই গাউনটো মই আপোনাক ব্ল্যাক কলো আসলে মোৰ ভুল হল বেয়া নাপাব ৰাতি দেখিছিলোঁ যে সঁচাকে মই ব্ল্যাক নিচিনাই দেখিলোঁ আর যেহেতু ময়ো জানো জোৰোণ আর বিয়াত ব্ল্যাক কালার নিদিয়ে আপনাদেরকে কথা মই পিছত ভাবিছো আপনাদেরকেও ভালকে বহুতে চাই গম পাইছে যে নেভি ব্লু হয় নেভি ব্লুটো আসলে রাতে কিবা কারণে ব্ল্যাক কালার দেখিলো যে মো মুখৰ পৰা ব্ল্যাক কালারে ওলাই গলগে ব্ল্যাক বুলি নেভি ব্লু হয় গাউনটো আর এফালে কইনার দরে চাহ খাই আছে আমি সব বহিলো বহার পাছতে যেহেতু সময় হয়ে গেল আমি গলো ভাত খাবলে ভাত খোৱাৰ আগত পাঠা কুফটা কুৰ্মা এইবোৰ কিবাকিবি দি মেলি ল'লে সেইবোৰ খালোঁ তাৰপাছত ৰৌণকক মাতি মাতি আনি বহুৱাবলগীয়া হৈছে মই ভাবিছোঁ দেউতাকে খোৱালে দেউতাকে ভাবিছে মই খোৱালোঁ তেনেকুৱা হৈছে তাৰপাছত খাই বৈ আমি আগফালে বাৰাণ্ডাতে সিহঁতৰ বহিলোঁ যিহেতু খুব ধুনীয়া বতাহ দি মাৰি আছিলে বাহিৰত যিহেতু বহুত গৰম আৰু অকণমান ওলাই আহিলোঁ ৰাস্তালৈ দৰা দেখিছেনে বাহিৰত ঘূৰি ফুৰিছে সববোৰ মেলি মানে মিলি আৰু বাহিৰত পুৰা আড্ডা মাৰিছে বাহিৰত পুৰা কথা পতা হৈ আছে আৰু ওচৰৰ পাজৰ যিখিনি সিহঁত যাব ওলাইছিলে কোনোবাকেইখন গাড়ী আচলতে গুচিও গৈছেগৈ যিখিনি প্ৰাইভেট গাড়ী আমিতো ট্ৰেভেলাৰত আহিছোঁ ন গোটেইখিনি মিলিহে যাব পাৰিম সেই বৌহঁত সেইকাৰণে যাব ওলাইছোঁ অকণ সোনকালে গ'লে সোনকালে পায়গৈ দিনে পোহৰে আচলতে দিনে পোহৰে নহয় ৰাতিটো হ'বই আৰু আমাৰ দেখিছেনে আন্ধাৰ হ'বলৈ হৈছে আৰু আর এওঁক মাতিছোঁ আন্ধাৰ হোৱা আগতে যিহেতু ফটো এখন সবেই কাপল মানে সববোৰ হাজবেণ্ড ওয়াইফ মিলি ভাবিলোঁ আমি ফটো এখন উঠো সেইকাৰণে এওঁক মাতিলোঁ ফটো উঠিবলৈ তাৰপাছতে তামোল লৈ আছিলে কইনা বৈ মানে কি দৰা বৈকে দৌৰি দৌৰি গ'ল আহা আহা তামোল লোৱাহি তোমালোকে তাৰপাছতে তামোল ল'লোগৈ আর মই গিফট কিনিম বুলি ভাবিও সময় নহলে গিফট কিনিবলৈ সেইকাৰণে গিফট দিয়া নহলে এনভেলপে দিয়া হ'ল গিফট কিনিব নহলে এয়া মই গ'লোঁ তাম
এনভেলপ দিয়ে তামোল লবলগিয়া হল। সকলোৱে তামোল ললে, তামোল লোৱাৰ পাছত সকলোৱে কইনাৰ লগত ফটো এখন এখন উঠা হল। আৰু তাৰ পাছতে দৰা যেহেতু ভিতৰলৈ যাবলৈ ৰেডি হৈছে, আৰু কাৰণ দৰাক যিহেতু এতিয়া আঙুঠি পিন্ধাব টাইম লাগিছে ন, মানুহখিনি খুৱাই বোৱাই আজৰি কৰোঁতে, তাৰপাছতে আমি খালোঁ চাহ, আহিব সময় হ'ল যিহেতু, আমি আমাৰ অকণ যিহেতু দেৰি হৈছে, যিহেতু দৰাৰ বৌয়েকৰ লগত আমি মিলাবলগীয়া হৈছে, দৰাৰ বৌয়েকৰ বহুত কাম থাকে ন, দায়িত্ব থাকে, তাই সেইবোৰ পুৰাবলগীয়া, তাই যিহেতু দুইখন ঘৰৰে পৰিয়াল, সেইকাৰণে আচলতে বেছি দায়িত্ব পুৰাবলগীয়া হৈছে। আৰু এগৰাকী হৈছে এয়া তাই বৌ আইতাক হয়, আৰু ইমান মৰম আইতাকলৈ চাওকচোন, আইতাকৰ তাইৰ কাৰণে চুইদাৰ এযোৰো আনি থৈছে, জোৰোণত দিনাখন আহিলে দিব, ইমান মৰম, ভাল লাগে। আৰু একেবাৰে শেষত আপোনালোকক কেকটোও দেখাইছোঁ, আৰু লগতে কেকৰ ইমান ফটোও দেখাইছোঁ, যিহেতু কিছুমান বস্তু দেখাব নোৱাৰিলোৱেই, আমি যিহেতু গুচি আহিলোঁ ন ৰাতিলৈ, দৰা যিহেতু দেৰিকৈ আহিছে, গতিকে ভিডিঅ'টো কেনেকুৱা লাগিলে জনাব, ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, নতুন যদি কোনোবাই চাই আছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব, নতুন আকৌ এটা ভিডিঅ' লৈ আহিম আপোনালোকৰ মাজলৈ, ধন্যবাদ।